Hello students! তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ফৰ্থ ছেমিষ্টাৰৰ নিউ চি বি চি এ চিলেবাছৰ অন্তৰ্গত এছামিছ এছ ই চি অৰ্থাৎ সৃজনীমূলক সাহিত্য ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা তাৰ আগতে কেইটামান দৰকাৰী কথা আছে কৈ দিওঁ চোৱা ইতিমধ্যে মই তোমালোকৰ কাৰণে এটা ভিডিঅ' বনাইছিলোঁ সৃজনীমূলক সাহিত্যৰ ওপৰত তাত মই তোমালোকক মানে প্ৰথমটি অধ্যায়ৰ পৰা আহিবলগীয়া গোটেই কমন ইম্পটেণ্ট প্ৰশ্ন তাৰ লগতে পুৰণি কুৱেশ্যন পেপাৰত কোনবোৰ প্ৰশ্ন আহি গৈছিলে সেইবোৰ আলোচনা কৰাই দিছিলোঁ কিয়নো তোমালোকক পুৰণি কুৱেশ্যন পেপাৰৰ পৰা মানে প্ৰশ্ন ৰিপিট হয় দেই বিশেষকৈ লং কুৱেশ্যন টেন মাৰ্কছৰ মই তোমালোকক আলোচনা কৰাই দিছিলোঁ আৰু এটা কমন প্ৰশ্ন আছিলেই যে সৃজনীমূলক সাহিত্য অধ্যয়নৰ ক্ষেত্ৰত মানে কি কি অৰ্হতা থাকিব লাগে ঠিক আছে গতিকে সেই প্ৰশ্নটো চাবা যিহেতু তোমালোকৰ কিতাপখনৰ নামেই হ'ল সৃজনীমূলক সাহিত্য গতিকে সৃজনীমূলক সাহিত্যৰ লগত জড়িত এটা প্ৰশ্ন পাবাই গতিকে তোমালোকে যিসকলে চোৱা নাই প্ৰথম ভিডিঅ'টো মই তোমালোকৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক দি দিম ঠিক আছে তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই চাই লিখি ল'বা আজি আমি আলোচনা কৰিম ইয়াৰে আন কেইবাটা দৰকাৰী প্ৰশ্ন যিবোৰ প্ৰশ্ন এইবাৰ পৰীক্ষাত আহিব পাৰে ঠিক আছে আৰু ইয়াৰ পৰা দুটা প্ৰশ্ন আহি গৈছিলে হা মনত ৰাখিবা কবিতা হ'ল কল্পনাৰ সুপ্ৰকাশ এইটো আহি গৈছিলে ওৱান মাৰ্কছৰ প্ৰশ্ন আৰু এক নম্বৰতটো আহি গৈছিলে মই ৰাইট চিন দি থৈছোঁ যিবোৰ প্ৰশ্ন আহি গৈছিলে তাৰ উপৰিও তোমালোকৰ চমুটোকা আহি গৈছিলে মানে পৰীক্ষাত চমুটোকা তোমালোকৰ ফাইভ মাৰ্কছৰ হিচাপে আহি গৈছিলে মানে প্ৰতিকবাদ ঠিক আছে কবিতাত মানে প্ৰতিকবাদৰ স্থান তোমালোকে পৰীক্ষাত প্ৰতিকবাদ নহ'লে চিত্ৰকল্পবাদ এই দুটাৰ পৰা তোমালোকে এটা পৰীক্ষাত প্ৰশ্ন পাবা এইটো খাটাং মনত ৰাখিবা হা দৰকাৰী কথাবোৰ কৈ দি আছোঁ এতিয়া চোৱা প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰি তাৰ আগতে তোমালোকৰ কিছুমান কিছুমানে মোক কমেণ্ট কৰি আছিলে যে তোমালোকক এডুকেশ্যন পাছ কোৰ্চৰ ওপৰতো ভিডিঅ' লাগে এডুকেশ্যন অনাৰ্ছ জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কোৰ্চৰ ওপৰত ভিডিঅ' লাগে বুলি কমেণ্ট কৰিছিলা মই তোমালোকৰ কাৰণে ভিডিঅ' বনাইছোঁ তোমালোকে যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই ল'বা তোমালোকে তাত এডুকেশ্যন অনাৰ্ছ জেনেৰিক আৰু ৰেগুলাৰ পাছ ক'ৰ্ছৰ ভিডিঅ' লগতে তোমালোকে পলিটিকেল ছায়েন্স অনাৰ্ছ জেনেৰিক আৰু ৰেগুলাৰ পাছ কোৰ্চৰ ভিডিঅ' পাই যাবা ঠিক আছে দুটা ছাবজেক্টতে পাই যাবা আৰু সৃজনীমূলক সাহিত্য অৰ্থাৎ এছামিছ এছ চি চিৰ যিটো প্ৰথম ভিডিঅ' বনাইছিলোঁ তাৰ লিংকো তোমালোকে পাই যাবা গতিকে এতিয়া আমি আলোচনা কৰিম প্ৰথমটি প্ৰশ্নৰ পৰা আৰু তোমালে কৰা কমেন্ট তোমালোকৰ কাৰণে ভিডিঅবোৰ লৈ আহি আসু যদি তোমালকে পারা সকলকে শেয়ার দিদা হাঁ লৈ আহি থাকিম যদি পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকৰ চিনাকিব ক্লাসমেটব সকলোকে শ্বেয়াৰ কৰি দিবা চোৱা এটা প্ৰথম প্ৰশ্ন তোমালোকে পাইলে বহী এখন উলাই লোৱা লিখি শ্বৰ্ট শর্ট কুয়েশন খি আহি আই গেছিল আমরা ৰৈছোঁ চোৱা চেণ্ট আগষ্টানে ঠিক আছে মত ৰাখিবা কবিৰ নাম চেণ্ট আগষ্টানে দিয়া কবিতাৰ সংজ্ঞাটো লিখা চোৱা কবিতাৰ সংজ্ঞাটো কি আছিলে তোমালোকক প্ৰশ্ন দিব পাৰে যে ছেইণ্ট আগষ্টানৰ কবিতাৰ সংজ্ঞাটো লিখা বা ছেণ্ট আগষ্টানে দিয়া কবিতাৰ সংজ্ঞাটো কি আছিলে মই উত্তৰ পঢ়ি দিম যাতে তোমালোকে স্পষ্টকৈ বুজি পোৱা সেইকাৰণে মই এনচাৰবোৰত পঢ়ি দিম চিন্তা নকৰিবা গোটেই আঞ্চাৰ কৈ দিম মই যাৰ বিষয়ে মানে নুসুধিলে বহুত কিবা কিবি মানে ক'ব পাৰিম ঠিক আছে যাৰ বিষয়ে নুসুধিলে বহুতো কিবাকিবি ক'ব পাৰি অথচ সুধিলে একো ক'ব নোৱাৰি সেই কবিতা মনত ৰাখিবা তেওঁৰ সংজ্ঞাটো অকণমান মানে ডিফাৰেণ্ট ঠিক আছে অকণমান বেলেগ মানে বাকীবোৰতকৈ অকণমান বেলেগ চোৱা যাৰ বিষয়ে নুসুধিলে বহুত কিবা কিবি ক'ব পাৰি অথচ সুধিলে একো ক'ব নোৱাৰি সেয়ে কবিতা চেণ্ট আগষ্টানে দিছিলে আৰু কবিতা কাক বোলে তোমালোক যদি প্ৰশ্ন আহে তোমালোকে ইয়াৰ পৰা লিখি দিলে হৈ যাব সম্পূৰ্ণ নম্বৰ পাবা তাৰপিছত দুই নম্বৰটো কবিতা হ'ল কল্পনাৰ সুপ্ৰকাশ উক্তিটো কাৰ আছিলে উক্তিটো আছিলে চেলিৰ ঠিক আছে চেলিৰ আছিলে মনত ৰাখিবা এই দুটা প্ৰশ্ন আহি গৈছিলে পৰৱৰ্তী প্ৰশ্ন মেথিউ আৰ্নাল্ডৰ মতে কবিতা কি মেথিউ আৰ্নাল্ডৰ মতে কবিতা হ'ল জীৱনৰ ভাষ্য ঠিক আছে জীৱনৰ ভাষ্য বা কবিতা হ'ল জীৱনৰ সমালোচনা পইট্ৰি ইজ দ্য ক্ৰিটিচিজম অফ লাইফ ঠিক আছে মনত ৰাখিবা কবিতা হৈছে জীৱনৰ সমালোচনা বা জীৱনৰ ভাষ্য মেথিউ আৰ্ণাল্ডৰ মতে এইবাৰ আহিব পাৰে ইম্পৰ্টেণ্ট তোমালোকে এইবাৰ তিনি বা চাৰি নম্বৰটোৰ পৰা চাবা হা ওৱান মাৰ্কছত এইবাৰ আহিব পাৰে উৎকৃষ্ট শব্দৰ সুবিশাস কবিতা কোনে কবিতাৰ সংজ্ঞা এইদৰে দিছিলে চোৱা উৎকৃষ্ট শব্দৰ সুবি্যাসেই কবিতা মানে এই সংজ্ঞাটো দিছিলে কল ৰিজে মনত ৰাখিবা কল ৰিজে দিছিলে ঠিক আছে গতিকে এই চাৰিটা প্ৰশ্নৰ পৰা তোমালোকে পৰীক্ষাত পাবা ওৱান মাৰ্কছৰ এতিয়া আহিছোঁ তোমালোকে পৰীক্ষাত পাবলগীয়া প্ৰশ্ন আধুনিক কবিতাৰ বৈশিষ্ট্যসমূহ আধুনিক কবিতাৰ বৈশিষ্ট্য আৰু এটা কৈ দিওঁ হাঁ চোৱা কবিতা কাক বোলে আৰু কবিতা কেইটা ভাগত ভগাব পাৰি প্ৰতিটো ভাগৰ বিষয়ে চমুকৈ লিখা প্ৰশ্নটো তোমালোকে পৰীক্ষাত লং কুৱেশ্যন টেন মাৰ্কছৰ হিচাপে তোমালোকে পাবলগীয়া প্ৰশ্ন আৰু তোমালোকৰ পুৰণি কুৱেশ্যন পেপাৰত মানে ডাইৰেক্ট আহি গৈছিলে যে কবিতা কাক বোলে ডাইৰেক্ট আহিছিল যে কবিতা কেইটা ভাগত ভাগ কৰিব পাৰি প্ৰতিটো ভাগৰ বিষয়ে এটি চমু আলোচনাত দাঙি ধৰা প্ৰশ্নটো আহিছিলে এইদৰে কিন্তু এইবাৰ তোমালোকক মই কৈ দিওঁ কবিতা কাক বোলে আহিব পাৰি একেলগে দিব যে কবিতা কাক বোলে কবিতা কেইটা ভাগত ভাগ কৰিব পাৰি প্ৰতিটো ভাগৰ বিষয়ে চমুৱা ভাগ দিয়া তোমালোকক মই আনচাৰটো কৈ দিওঁ চোৱা কবিতা কাক বোলে তোমালোকে এনচাৰটো ইয়াৰ পৰা লিখিবা ঠিক আছে মই যে চাৰিটা দেখাই দিছোঁ চাৰিটা পইণ্ট চোৱা তোমালোকে ছেণ্ট আগষ্টানৰ লিখি দিব পাৰা তাৰপিছত চেলি লিখি দিব পাৰা মেথিঅ' আন্দোলৰ লিখি দিব পাৰা কলৰিজৰ লিখি দিব পাৰা এই চাৰিটাই লিখি দিব পাৰা সংজ্ঞা তাৰ আগতে মই কৈ দিওঁ আধুনিক কবিতাৰ বৈশিষ্ট্য যিটো তোমালোকে পৰীক্ষাত পাবা আধুনিক কবিতাৰ ওপৰত তোমালোকে প্ৰশ্ন পাবা আধুনিক কবিতাৰ বিষয়বস্তু হওক আধুনিক কবিতাৰ বৈশিষ্ট্য হওক ঠিক আছে মনত ৰাখিবা আধুনিক কবিতাৰ বিশেষত্ব হওক এনচাৰ একে হ'ব ভালদৰে চোৱা যে আধুনিক কবিতাৰ বৈশিষ্ট্যসমূহ অতি সচেতনতাৰে বাস্তৱ দৃষ্টিভংগীৰে মানৱীয় মূল্যবোধ নবমূল্যায়ন করা তোমালকে মন রাখিবা মানে আধুনিক কবিতা কি করা হয় সমাজৰ বাস্তব ঘটনাবোৰক বিষয় বিষয়বস্তু হিসাবে দাঙি ধৰা হয় ঠিক আছে সমাজৰ সমাজের বাস্তৱ মানে ঘটনা বাস্তৱ সমস্যা সেইবোৰক মানে কবিতা মানে বিষয়বস্তু হিসাবে উপস্থাপন করা হয় আধুনিক কবিতা তোমালকে মন ৰাখিবা ঠিক আছে অতি সচেতনতার মানে বাস্তব দৃষ্টিভঙ্গিরে মানবীয় মানে মূল্যবোধৰ নবমূল্যায়ন কৰে ঠিক আছে পৰৱৰ্তী পইণ্ট ফ্ৰয়দীয় মনোবিজ্ঞানৰ প্ৰভাৱ ফ্ৰয়দীয় মনোবিজ্ঞান বা ফ্ৰয়দীয় মনস্তত্বৰ প্ৰভাৱ আধুনিক কবিতাৰ এটা প্ৰধান বৈশিষ্ট্য মাৰ্কশীয় দৰ্শনৰ প্ৰতি গভীৰ শ্ৰদ্ধা হৈছে আধুনিক কবিতাৰ এটা প্ৰধান বৈশিষ্ট্য তাৰপিছত দুৰ্বোদতাৰ সৃষ্টি দুৰ্বোধতাৰ সৃষ্টি অৰ্থাৎ আধুনিক কবিতা হৈছে জটিল ঠিক আছে সহজে বুজা টান আধুনিক কবিতা ৰহস্যময় আধুনিক কবিতাৰ এটা প্ৰধান বৈশিষ্ট্য ঠিক আছে অৰ্থাৎ দুৰ্বোধতা এই শব্দবোৰৰ অৰ্থ হৈছে দুৰ্বোদ্ৰতাৰ সৃষ্টি ঠিক আছে তাৰপিছত প্ৰতীকী ভাষাৰ প্ৰয়োগৰ যোগেদি অৰ্থৰ ঘনত্বৰ সৃষ্টি কৰা আৰু কবিতাক মানে সংগীতৰ সময় পৰ্যায়লৈ মানে উন্নতি কৰা মনত ৰাখিবা এইটো হৈছে আধুনিক কবিতাৰ প্ৰধান বৈশিষ্ট্য তোমালোকে এই পাঁচটা একদম মনত ৰাখিবা আধুনিক কবিতাৰ ওপৰত তোমালোকৰ বিষয়বস্তু আহক লক্ষণ আহক বৈশিষ্ট্য আহক বিশ্ব আহক তোমালোকৰ এন্সাৰ এইটো হ'ব তোমালোকে ভালদৰে চাবা আধুনিক কবিতাৰ ওপৰত জড়িত এটা প্ৰশ্ন তোমালোকে পৰীক্ষাত পাবা চোৱা এটা আসছো আমি পরবর্তী প্রশ্ন আটতো দরকারি প্রশ্ন পুরি কোশন পেপার হয়ে গিয়েছিল কবিতা কেইটা ভাগত আর কি কি ভাগত ভাগ ভাগ পারি চমুয়া ভাগ দিয়া প্ৰতিটো ভাগ দিব মানে দুটা ভাগত ভাগ ভাগ করব সেই দুটা ভাগের বিষয়ে তোমাকে আভাস দিব লাগিব মানে এনসার দেখাই দিম চিন্তা নাকরবা কৈ দিম অল্প চিন্তা করবা চাওয়া আরম্ভণিক কবিতা কাক বোলে এন্সার কবিতা কি বা কবিতা কাক বোলে সেই কথা একে আশাৰে ক'ব নোৱাৰি বহু পণ্ডিতে কবিতাৰ বিষয়ে বিভিন্ন সংজ্ঞা আগবঢ়াইছে ইতিমধ্যে মই কৈছোঁ কল্পনাৰ সুপ্ৰকাশেই হৈছে কবিতা মেথি কি কয় এইটো কৈছিলে চেলিয়ে কৈছিলে তাৰপিছত মেথিউ আৰ্ণলডে কৈছিলে যে কবিতা হৈছে জীৱনৰ সমালোচনা তাৰপিছত মানে উৎকৃষ্ট শব্দৰ সুবিন্যাসেই হৈছে কবিতা এইটো কৈছিলে কলৰিজে চোৱা এইয়া উৎকৃষ্ট শব্দৰ সুবিন্যাসেই হৈছে কবিতা কলডৰিজে কৈছিলে তাৰপিছত ছেণ্ট আগষ্টানে কৈছিলে যাৰ বিষয়ে নুখুজিলে বহুতো কিবা কিবি ক'ব পাৰি অথচ সুধিলে একো ক'ব নোৱাৰি সেয়ে কবিতা তোমালোকে এই চাৰিজন ব্যক্তিৰ সংজ্ঞা তোমালোকে লিখি দিলেও হ'ব বা দুজনৰ লিখিলেও হ'ব কবিতা কাকবোৰে তাৰপিছত তোমালোকে কবিতাৰ ভাগত তোমালোকে কি লিখিবা কৈ দি আছোঁ চোৱা কবিতাক মানে বিষয়বস্তুলৈ লক্ষ্য ৰাখি আধুনিক বা পাশ্চাত্য সমালোচকসকলে কবিতাক প্ৰধানকৈ দুটা ভাগত ভাগ কৰিছে সেই ভাগ দুটাৰ বিষয়ত তোমালোকে বহলাই লিখিব লাগিবই লাগিব আৰু কেতিয়াবা চমু টোকাও দি দিয়ে ঠিক আছে বস্তুনিষ্ঠ কবিতা আৰু ব্যক্তি নিষ্ঠ কবিতা চোৱা বস্তুনিষ্ঠ কবিতা আৰু ব্যক্তি নিিষ্ঠ কবিতা কেতিয়া ভাগবোৰ অকণমান আলোচনা কৰাই দিওঁ যাতে বুজি পাবা চোৱা বস্তুনিষ্ঠ কবিতা যি কবিতাত কবিয়ে ব্যক্তিগত জীবনটোৰ বিষয়ে ঠিক আছে বিশেষ উল্লেখ নকৰাকৈ মানে বস্তুগত আধাৰ কৰি গঢ় লয় তাকে মানে বস্তুনিষ্ঠ কবিতা বোলা হয় বুজাই দিওঁ যে চোৱা মানে যি কবিতাত কবিয়ে নিজৰ ব্যক্তি ব্যক্তিগত অৰ্থাৎ নিজৰ পাৰ্চনেল কথা ব্যক্তিগত জীৱনটোৰ বিষয়ে য'ত উল্লেখ নকৰে আৰু নকৰাকৈ মানে বাহিৰৰ মানে যিবোৰ বস্তু আছে সেই মানে বস্তুগত বিষয়বস্তুক আধাৰ কৰিহে কবিতাসমূহ ৰচনা কৰে তাকেই বস্তুনিষ্ঠ কবিতা বোলে ঠিক আছে মনত ৰাখিবা এই কবিতাত বস্তুসত্তাই প্ৰধান এইটো মনত ৰাখিবা ঠিক আছে সেইবাবে ইয়াক মানে বৰ্ণনামূলক কবিতাও বোলা হয় এইখিনি মনত ৰাখিবা বস্তুনিষ্ঠ কবিতাত কবিৰ দৃষ্টি বহিঃমুখী হয় এই কবিতাত কবিয়ে পৰ্যায় মানে নিজস্ব মনৰ মানে পৰশ নিদিয়াকৈ সকলো কথা বৰ্ণনা কৰে যদিও সেয়া সম্ভৱপৰ নহয় মনত ৰাখিবা বস্তুনিষ্ঠ কবিতাক দুটা ভাগত ভাগ কৰা হয় আকৌ কৈছোঁ বস্তুনিষ্ঠ কবিতাক দুটা ভাগত ভাগ কৰা হয় ঠিক আছে আখ্যানাত্মক আৰু নাটকীয় কবিতা ইয়াৰ ভিতৰত আকৌ কেইবাটাও বিভাগ আছে যেনে মালিতা মহাকাব্য তাৰপিছত ৰূপক নীতি কবিতা প্ৰণয় কাব্য ইত্যাদি তোমালোকে যদি চমুতোষা হিচাপে পোৱা গোটেইখিনি লিখি দিয়া কিবা ঠিক আছে আৰু যদি কেৱল মানে কবিতাৰ লগত প্ৰশ্ন আহে তোমালোকে ইয়াৰ পৰা অলপ কমাই লিখিলেও হ'ব কোনো কথা নাই ঠিক আছে গতিকে তোমালোকে প্ৰশ্নটো কিন্তু আকৌ কৈ দি আছোঁ চাবা কবিতাৰ ভাগ দুটা চাবা বস্তুনিষ্ঠ কবিতা আৰু ব্যক্তিনিষ্ঠ কবিতা এতিয়া মই ব্যক্তি নিষ্ঠ কবিতাৰ ভাগটো বুজাই দিওঁ একদম সহজ ইয়াতে কি কৰা হয় ইয়াতে মানে ব্যক্তিনিষ্ঠ যিহেতু কবিতা গতিকে ইয়াতে মানে নিজৰ মানে ব্যক্তিগত জীৱনৰ ওপৰতে বেছি গুৰুত্ব দিয়া হয় ইয়াতে কি কৰা হয় যে মানে যি কবিতাত কবিয়ে কেৱল নিজৰ ভিতৰতে আবদ্ধ হৈ থাকি আৰু কবিৰ একান্ত ব্যক্তিগত অনুভূতিবোৰকে সহজ আৰু সাৱলীল ৰূপে প্ৰকাশ কৰে সেইবোৰকে ব্যক্তিনিষ্ঠ কবিতা বোলা হয় ঠিক আছে এই কবিত মোৰ মনত ৰাখিবা তোমালোকৰ মানে এই কবিতাত বিশেষকৈ মানে ব্যক্তিনিষ্ঠ কবিতাত মানে বস্তুগত জগতৰ মানে বেছি প্ৰাধান্য পোৱা নাযায় মনত ৰাখিবা ঠিক আছে মানে যেনেকৈ তোমালোকক দেখুৱাই দিছিলোঁ যে মানে বস্তুনিষ্ঠ কবিতা বস্তুনিষ্ঠ কবিতাত কেৱল বস্তুৰ ওপৰত প্ৰাধান্য দিয়া হৈছিলে মানে কেৱল বস্তু সত্তাৰ ওপৰত প্ৰাধান্য দিয়া ইয়াতে কেৱল মানে ব্যক্তি সত্তাৰ ওপৰতে বেছি প্ৰাধান্য দিয়া হয় এই দুটা প্ৰধান পাঠ্যক্ৰমত ৰাখিবা আৰু চমুটুকা হিচাপে এতিয়ালৈকে ব্যক্তি নিষ্ঠ কবিতা অহা নাই বস্তুনিষ্ঠ কবিতা চমুটকা হিচাপে আহিছিলে ফাইভ মাৰ্কছৰ আৰু লং কুৱেশ্যন হিচাপে তোমালোকে ডাইৰেক্ট আহিছিলে কবিতাক কেইটা ভাগত ভাগ কৰিব পাৰি প্ৰতিটো ভাগৰ বিষয়ে এটি চমু আলোচনা দাঙি ধৰা গতিকে তোমালোকে প্ৰশ্নটো গোটেই চাবা দৰকাৰী প্ৰশ্ন ঠিক আছে এতিয়া পৰৱৰ্তী প্ৰশ্ন পৰৱৰ্তী প্ৰশ্ন চমুটোকা কবিতাত প্ৰতীকৰ প্ৰয়োগ মই তোমালোকক ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ তোমালোকে কবিতাত প্ৰতীকৰ প্ৰয়োগটো পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছিলে পাবা এতিয়া কবিতাত প্ৰতীকৰ প্ৰয়োগ আৰু কবিতাত চিত্ৰকল্পৰ প্ৰয়োগ তোমালোকে এইবাৰ পৰীক্ষাত এই দুটাৰ পৰা এটা পাবা মনত ৰাখিবা ঠিক আছে গতিকে দুটা তোমালোকে চমুটোকা হিচাপে চাবা বা প্ৰশ্ন হিচাপে চাব পৰা মই কৈ দিওঁ প্ৰশ্ন হিচাপে কেনেকৈ আহিব যে কবিতাত মানে অসমীয়া কবিতাত নাইবা কবিতাত কবিতাতে আহিব তোমালোকক মানে ছিলেবাছত যিহেতু কবিতাৰে মানে লেচন হয় ন কবিতা কাক বোলে কবিতাৰ ভা কবিতাৰ সংজ্ঞা কবিতাৰ চিত্ৰকল্পৰ প্ৰতীকৰ প্ৰয়োগ গতিকে কবিতাৰ বুলিয়েই আহিব যে কবিতাৰ প্ৰতীকৰ প্ৰয়োগ সম্পৰ্কে এতিয়া আলোচনা দাঙি ধৰা প্ৰতীক হৈছে প্ৰতীকে বিভিন্ন সময়ত মানে বেলেগ বেলেগ অৰ্থ প্ৰকাশ কৰে মনত ৰাখিব ঠিক আছে প্ৰতীক হ'ল শব্দ অথবা শব্দপুঞ্জৰ মানে প্ৰচন্ন অৰ্থযুক্ত ব্যঞ্জনাময় ৰূপ মনত ৰাখিবা আৰু চিত্ৰকল্প হৈছে মানে কবিতাৰ এক উপকৰণ মনত ৰাখিবা ঠিক আছে চিত্ৰকল্প শব্দৰ আক্ষৰিক অৰ্থ হ'ল ছবিৰ নিচিনা ছবিৰ নিচিনা মানে ছবি নহয় ঠিক আছে তাৰো ৰং আৰু ৰেখা আছে কিন্তু চকুৰে দেখা নহয় মনত ৰাখিবা এইখিনি ঠিক আছে গতিকে মানে মনৰ চকুৰে দেখা পোৱা ছবিয়েই চিত্ৰকল্প আকৌ কৈ দিছোঁ মনৰ মানে মনৰ যি চকুৰে দেখা পোৱা যি ছবি আছে ঠিক আছে আমাৰ মনৰ চকুৰে দেখা পোৱা ছবিয়েই চিত্ৰকল্প মনত ৰাখিবা তোমালোকে চুমটুকা হিচাপে এই দুটা পাবা আকৌ কৈ দি আছোঁ ভালকৈ চাবা হা তাৰপিছত আধুনিক কবিতাৰ বিষয়বস্তু তথা বৈশিষ্ট্য চাবা তাৰপিছত কবিতাৰ সংজ্ঞাসমূহ চাবা আৰু সৃষ্টিশীল সাহিত্যৰ ওপৰত তোমালোকে এটা প্ৰশ্ন পৰীক্ষাত পাবা হা সৃষ্টিশীল সাহিত্যৰ ওপৰত তোমালোকে প্ৰশ্ন এটা পাবা সৃষ্টিশীল খাদ্যত অনুকৰণৰ স্থান সম্পৰ্কেও প্ৰশ্ন পাবা গতিকে প্ৰথম ভিডিঅ'টো চাবা মই ডেছক্ৰিপশ্যনত লিংক দি দিম আৰু তাৰ লগতে তোমালোকক মানে এডুকেশ্যন অনাৰ্ছ জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কোৰ্চ আৰু পলিটিকেল ছায়েন্স অনাৰ্ছ জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কৰ্ছৰ ওপৰত মই ভিডিঅ' দি দিম তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকবোৰ ক্লিক কৰি চাই ল'বা গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আছে পাই যাবা ঠিক আছে গতিকে ভিডিঅ'টো আজি ইয়াতে সামৰি গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ তোমালোকে যদি পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা ঠিক আছে তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ আহি আছোঁ যদি পাৰা তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ ভিডিঅ'টো আজি ইয়াতে আমি সামৰিছোঁ